এখন সৰু ঘৰৰ পৰাই ডাঙৰ সপোন পূৰণ কৰিব পাৰি। ইচ্ছা শক্তি, প্ৰতিভা আৰু কঠোৰ পৰিশ্ৰম হৈছে সপোন বাস্তৱায়িত কৰাৰ চাবিকাঠি। শিলচৰৰ পুত্ৰ বিক্ৰম সূত্ৰধৰে সেয়াই প্ৰমাণ কৰিলে। MBBSৰ চূড়ান্ত পৰীক্ষাত ৰাজ্যৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে শিলচৰ কনকপুৰ শ্যামানন্দ লেনৰ বিক্ৰম সূত্ৰধৰে। উল্লেখ্য যে বিক্ৰম সূত্ৰধৰে মেডিচিন আৰু চাৰ্জাৰী বিষয়ত সন্মানসহ দ্বিতীয় স্থান দখল কৰি যোৰহাট মহাবিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিছে। বিক্ৰম অতি নিম্নবিত্ত পৰিয়ালৰ। তেওঁৰ পিতৃ সুভাষ সূত্ৰধৰ পেছাত কাঠমিস্ত্ৰী। ইমান নিম্নবিত্ত পৰিয়ালৰ সন্তানৰ এই কৃতিত্ব এক অসম্ভৱ সংগ্ৰামৰ কাহিনী। নমস্কাৰ, মোৰ নাম বিক্ৰম প্ৰদত্ত, মই শিলচৰতে থাকোঁ, মই শিলচৰতে। মই এই বছৰত হোৱা MBBS চূড়ান্ত পৰীক্ষাত মই পাছ কৰিলোঁ। পাছ কৰি মোৰ এতিয়া মই ইণ্টাৰ্ণশ্বিপ জইন কৰিম যোৰহাট মেডিকেল কলেজত। ভাল লাগিছে বহুত। ছেকেণ্ড হোৱাৰ পিছত মই ভবা নাছিলোঁ ইমান ভাল হ'ব বুলি, বাট ভাল হ'ল। চাই মনটো ভাল লাগিছে, মা দেউতাক হেপ্পী আছে, কলেজ হেপ্পী, প্লাছ মোৰ স্কুলিং য'ৰ পৰা কৰিছিলোঁ তাৰ হেপ্পী বহুত হেপ্পী হৈছে। মোৰ দেউতাক কাঠমিস্ত্ৰী কাম কৰে, দেউতাই কষ্ট কৰিছে আমাৰ কাৰণে। আমাৰ অৰ্থনৈতিক অলপ অৰ্থনৈতিক অৱস্থা অলপ সীমিত আছিলে, কিন্তু দেউতাই কষ্ট কৰি আমাক বুজিব দিয়া নাছিলে কষ্টটো কি হয়। তো আমি দেউতাৰ কাৰণে আমি পঢ়া শুনা কৰি আগবাঢ়ি যাব পাৰিছোঁ। আৰু মোৰ কলেজ যোৰহাট মেডিকেল কলেজে মোক MBBS লাইফতে বহুত হেল্প কৰিছে। মোৰ জেঠু বৰদেউতা দুজন, কিশোৰ কুমাৰ দেৱ আৰু দীপংকৰ ৰয় জেঠু, তেওঁলোকে বহুত হেল্প কৰিছে মোক। আৰু শ্যামানন্দ আশ্ৰম, তেওঁলোকে বহুত হেল্প কৰিছে মানে ফাইনেন্সিয়েলি হেল্প কৰিছে তোমাক। মোৰ একচুৱেলি ক্লাছ 9 অলপ কেজুৱেল আছিলোঁ। ক্লাছ 9 পিছত একচুৱেলি গম পালোঁ যে কেনেকৈ ডক্টৰ হ'ব পাৰে, ডক্টৰ হোৱাৰ পিছত কি কি কৰিব পাৰি সমাজৰ কাৰণে। মা দেউতাৰো এটা ড্ৰিম এটা আছিলে। চ' ক্লাছ 9 পৰাই ভাবিছিলোঁ ছায়েন্স লৈ পঢ়িম বুলি, তেতিয়ালৈকে ভবা নাছিলোঁ ডক্টৰ হ'ম। কিন্তু যেতিয়া মই হায়াৰ ছেকেণ্ডেৰী পঢ়া ষ্টাৰ্ট দিলোঁ, তেতিয়া মোৰ অলপ বায়'লজিৰ প্ৰতি অলপ ইণ্টাৰেষ্ট হ'ল। তাৰপিছতে মই ঠিক কৰিলোঁ মই ডক্টৰ হ'ম বুলি। হায়াৰ ছেকেণ্ডেৰী ৰামানাথ গুপ্তা জুনিয়ৰ কলেজ শিলচৰৰ পৰা পঢ়িছোঁ। তাৰপিছত মই নীট দিছিলোঁ, নীটত উত্তীৰ্ণ হোৱাৰ পিছতে মই যোৰহাট মেডিকেল কলেজ জইন কৰিছোঁ। এনে মোৰ HSLCত অলপ ভাল ৰিজাল্ট হৈছিলে, আৰু এতিয়া মোৰ কিমান আছিলে পাৰ্চেণ্টেজ তোমাৰ? এতিয়া মোৰ 91.3 পাৰ্চেণ্টেজ আছিলে। তো তাৰপিছতে মোৰ চিনাকি কেইজনমান মানুহে ৰামানাথ গুপ্তা কলেজত মোৰ ৰেফাৰেঞ্চ দিয়ে, তাৰপিছত মই তাতে যাওঁ। তাতে মই ফুল কনচেশ্যন পাওঁ পুৰা গোটেই ফিজটো। তো মই ৰামানাথ গুপ্তা কলেজত মোক ফ্ৰী দিব লগা হোৱা নাই, মই তাতে পঢ়িছিলোঁ। আচ্ছা। আৰু মোৰ টিউশ্যন টিচাৰ্ছ আছিলে, তেওঁলোকে মোক ফ্ৰীতে পঢ়াইছিলে। তাৰ মাজতো মোৰ প্ৰথমতে মোৰ দেউতাৰ কামটো এৰাব ট্ৰাই কৰিম, মানে চেলাৰী এতিয়া ঘৰতে পইচা অলপ উঠাব ট্ৰাই কৰিম, কাৰণ ষ্টাইপেণ্ডটো পামে। আৰু ঘৰ দুৱাৰ অলপ ভাল কৰিব ট্ৰাই কৰিম, তেওঁলোকক যি বস্তু লাগে দিবলৈ ট্ৰাই কৰিম। ভাইটি ভণ্টি পঢ়ি আছে, তেওঁলোকৰ ওচৰত থিয় দিব ট্ৰাই কৰিম। আমাৰ ছেলে প্ৰতিষ্ঠ ডাক্তৰ হবাৰ আমাৰ আশা আছে। এখন হৈছে, এখন খুশি না? এখনো খুশি না, পুরাও ভালো হইতো, বড় ডাক্তার হইতো, পড়াশোনা করে বড় ডাক্তার হইতো, মানুষের সেবায় লাগতো, মানুষ সেবা করতো। বিক্রম সূত্রধরের জীবন সংগ্রাম এতিয়া সকলোর বাবে অনুপ্রেরণা। শিলচরের পৰা আখিদাস রিপোর্ট, লোকালিটি।